नाम पंजीयन करबले बताओ नाम पंजीयन करबले हम करे तो हम सबरे के लगा कर हम करवा हो एबा स्टार को आसे पुरा कागरे नाम पाइ गसे देवजी एलके बि के कॉन्फ्रेंस आमी एटा एलके बि प्रक्रिया हंथाय जवाब रख आमी সমাজকর্মী যুগলভূঞাৰ সোঁৱৰণীত প্ৰথম বাৰ্ষিক খেল আৰম্ভ কৰিছিলোঁ। দৰ্শকৰ ক্ৰীড়াপ্ৰেমী ৰাইজৰ যথেষ্ট আমি সহায় সহযোগ পাইছিলোঁ। এই বৰ্ষত আমি আৰু ৰাইজৰ সহায় সহযোগ পাইছোঁ। যোৱা বৰ্ষতকৈও আৰু এবাৰ আমাৰ খেল যথেষ্ট আমাৰ ভাল হ'বলৈ গৈ আছে। যথেষ্ট ক্ৰীড়াপ্ৰেমী ৰাইজৰ সহযোগিতা পাইছোঁ। ক্ৰিকেটপ্ৰেমী দলৰো আমি অংশগ্ৰহণ পাইছোঁ যোৱা বৰ্ষ আৰু ভাল পাইছোঁ এবাৰ। আমি বিধায়কগৰাকীলৈ ক্ৰীড়া সন্থাৰ তৰফৰ পৰা অশেষ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। তেখেতে আমাক কথা দিছে যে এই খেলপথাৰখন এখন মানে জিলা পৰ্যায়ৰ খেলপথাৰ কৰি তোলাৰ কথা তেখেতে আশ্বাস দিছে। আমি বিধায়কগৰাকীলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আশা কৰিছোঁ খুব সোনকালে তেখেতে আশ্বাস দিয়া মতে আমাক এখন সুন্দৰ জিলা পৰ্যায়ৰ খেলপথাৰ আমাক ইয়াত দিব বুলি অনুভৱ। আমাৰ বিশেষকৈ যুগলভূঞা আপোনালোকে সকলোৱে জানে এক বিপ্লৱী সত্তা তেখেত তিতাবৰ, বৰ্তমান আমাৰ মাজত নাই। তেখেতৰ সোঁৱৰণী, তেখেতৰ পৰিয়াল আৰু অন্যান্য আমাৰ সহযোগী, আমাৰ উপক্ৰীড়া সন্থা আছে এল কে বি, তেওঁলোকে এই দিবানৈশ টেনিছ বল প্ৰতিযোগিতা ইয়াত অনুষ্ঠিত কৰি এক ক্ৰীড়াৰ বাতাৱৰণ ইয়ালৈ কঢ়িয়াই অনাৰ বাবে মই তেওঁলোকক মই ধন্যবাদ জনাইছোঁ। লগতে আজি এইটো ঘোষণা কৰিছোঁ যে আমাৰ ইয়াত এই যথেষ্ট ডাঙৰ খেলপথাৰ, আৰু মই উদ্যোক্তাসকলক কৈছোঁ, আমাৰ নুৰুদ্দিন আহমেদ ডাঙৰীয়াকো কৈছোঁ, আমাৰ এক্স ছাৰ্ভিচমেন, যে আমাৰ 400x800 মিটাৰ আমাৰ 8-lane ট্ৰেক এখন যদি ইয়াত বহি যায় তেতিয়া আমাৰ সঁচাকৈ এই দেশখন ডেভেলপ কৰিব লাগিব। আৰু মই বিধায়ক পুঁজিৰ ফালৰ পৰাই হওক, অসম চৰকাৰৰ ফালৰ পৰা হওক, এক ডাঙৰ পুঁজি আনি এখন সৰ্বাংগ সুন্দৰ খেলপথাৰ, তিতা অন্যতম তিতাবৰৰ এখন খেলপথাৰ কৰিবৰ বাবে আজি আমি ইয়াত ঘোষণা কৰিছোঁ। আৰু আশা ৰাখিছোঁ এই খেলে আমাৰ তিতাবৰক এক নতুন দিগন্তৰ সূচনা কৰিব।